हेलो गाइस, আজি আৰু আছে ফুল আলু লোকেল মাংস লোকেল মুৰ্গী। মাংস কালাৰ চক কেনে টেষ্টি বনিছে, কি ধুনীয়া কালাৰ উঠিছে লোকেল মুৰ্গী আৰু ফুল আলু। ফুল আলুৰ লগত লোকেল মাংস বনালে বৰ ধুনীয়া লাগে খাই। আপোনালোকে ৰেচিপিটো ঘৰতে তৈয়াৰ কৰি চাবচোন আৰু। মাংস সিজি গৈছে অলৰেডি, তো মই ইয়াত দেখাই আছোঁ পিছলৈ কি বনে। আৰু ঢাকনা মাৰি থ'ম আৰু 2 মিনিটৰ কাৰণে। হেল্ল' গাইজ, এয়া মই লোকেল মুৰ্গীত অকণমান 1 গিলাচ পানী এড কৰিছোঁ আৰু এতিয়া তোমাৰ দি দিম ইয়াত ব্লেক পাউডাৰ, মানে হৈছে তোমাৰ জালুক। তো জালুক দি লোকেল মাংস খাই বহুত ভাল লাগে। এয়া মই জালুক দি দিছোঁ। জালুক দি আধা ঘণ্টা সিজাই দিম আৰু তাৰপিছত অলৰেডি হৈ যাব। হেল্ল' গাইজ, এই আধা ঘণ্টা হৈ গ'ল। দেখিছে নহয় কিমান ধুনীয়া উতল আহিছে। ওকে গাইজ, ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। তো আজিলৈ ভিডিঅ'টি ইমানতেই। আশা কৰোঁ আপোনালোকে সকলোৱে চাই ভাল পাইছে বুলি। এয়া ধুনীয়াকৈ উতল আহি আছে আৰু। তো এতিয়া মই গেছটো অফ কৰি দিম।